দৈনিক টাইমৰ ষ্টুডিঅ'ত মই প্ৰেৰণা আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। চিৰাঙৰ বিজনীৰ বিষ্ণুপুৰত SSB আৰু বন বিভাগৰ যৌথ অভিযান। অভিযানত বাঘৰ চালহ এজনক গ্ৰেপ্তাৰ। শামসুল হকৰ পুত্ৰ সহজ উদ্দিন নামৰ এজন চোৰাং চিকাৰীক গ্ৰেপ্তাৰ। লাওক্ৰিক গুৰিৰ নিজ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হয় চোৰাং চিকাৰীজনক। ৰাতি মানে খবৰ পাই পেলাই আমি এটা জেগাত গৈছিলোঁ, জেগাৰ নামটো হ'ল লাওক্ৰিকগুৰি। আৰু আমাৰ বৰপেটাৰ ফৰেষ্ট বিৰ অফিচ ষ্টাফ আৰু আমাৰ বিষ্ণুপুৰ বি অফিচ কেন্দ্ৰ বেটেলিয়নত আমি একেলগে জইন অপাৰেশ্যন কৰিছিলোঁ। জইন অপাৰেশ্যন কৰি পেলাই এটা ঘৰত, যাৰ নামটো হ'ল সহজ উদ্দিনৰ তেখেতৰ ঘৰত আমি ক্লাউডেড লিপাৰ্ডত স্কিন এইটো পাবলৈ সক্ষম হৈছোঁ। বাঘৰ চাল ক্লাউডেড লিপাৰ্ড বুলি কয়। তাৰপিছত আমি ইয়াতে আমাৰ SBKM আৰু আমাৰ বিষ্ণুপুৰ বিল অফিচত মানুহৰ লগত একেলগে আনিলোঁ। তাৰপিছত আমি এতিয়া চিজাৰ কৰি আছোঁ। চিজাৰ কৰি পেলাই আমি এতিয়া কৰোণা টেষ্টৰ কাৰণে মানুহজনক, আছামীজনক আমি খাজলগাঁও চিভিল হস্পিটেলত লৈ যাওঁ। তাৰপিছত তাৰপৰা যদি কৰোণা নাই তেতিয়া আমি আকৌ আনি পেলাই আমি কোৰ্টত ছাবমিট কৰিম। সহজুদ্দিন চিকাৰ লগত, চোৰাং চিকাৰ লগত জড়িত নেকি আপুনি কি ভাবে? চোৰাং চিকাৰীৰ লগত জড়িত নে কি এতিয়া আমাৰ জুকচাৰে ষ্টেটমেণ্ট ল'ব। এতিয়া ষ্টেটমেণ্ট লোৱাৰ পিছতে এইটো ওলাব কি বুলি শুনে, ক'ৰ পৰা আহিব পাৰিছে বাঘৰ চাল তেওঁৰ লগত? এইটো আমি ডাইৰেক্টলি তেনেকুৱা সন্দেহ কৰিব পৰা নাই এতিয়ালৈকে। আমি এইটো মানাহ ৰাষ্ট্ৰীয় উদ্যানত, বেছিকেলি মানাহ ৰাষ্ট্ৰীয় উদ্যানত পৰাই এইটো পাইছে নেকি বুলি আমি ভাবি লৈছোঁ আৰু। বিজনীৰ পৰা লিটন বাচকৰ ৰিপৰ্ট, দৈনিক টাইম।